নমস্কার, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, খেতিৰ সময়ত বা যেতিয়া পানী বেছি হয় তেনেকুৱা সময়ত আমাৰ ভৰিত পানীয়ে খায় বা বহুতো কাৰণত পানীয়ে খাব পাৰে। যদিহে আমি বেছি সময় পৰ্যন্ত পানীত কাম কৰোঁ বা পানীত থাকোঁ, তাৰোপৰি যদি বোকা বালি এইবিলাক আমি বেছি সময় গচকি থাকোঁ, তেতিয়া আমাৰ ভৰিটো পানীয়ে খাব পাৰে। আৰু যদিহে আপোনালোকৰ পানীয়ে খায় তেতিয়াহ'লে আপোনালোকে কি কৰে কমেণ্টত জনাব। আৰু আজি মই আপোনালোকলৈ এনেকুৱা এটা সহজ উপায় আনিছোঁ যিটো আপুনি ঘৰতে এক মিনিটৰ ভিতৰত কৰিব পাৰিব আৰু সেই বস্তুটো আপুনি অতি সোনকালে বা অতি সহজেই বিচাৰি পাব, যিটো বস্তুৰ কথা ক'ম। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে এইটো উপায় কৰিব পাৰে। আৰু তেন্তে বলক জানিবলৈ চেষ্টা কৰোঁ কিনো উপায় আজি আপোনালোকলৈ লৈ আহিছোঁ। বন্ধু বান্ধৱীসকল, যেতিয়া আমাৰ ভৰিত পানীয়ে খায় তেতিয়া আমি গাঁৱলীয়া বহুতো বস্তু লগাব পাৰোঁ, যদিও আপোনালোকৰ হাতত যদি সময় নাথাকে বা একো নাথাকে তেতিয়া আপুনি ভাল পানীৰে নিজৰ ভৰিটো পৰিষ্কাৰকৈ ধুই ল'ব। কিন্তু এই যিটো উপায় সেইটো আপুনি পৰাপক্ষত ৰাতি শোৱাৰ আগত কৰিবলৈ চেষ্টা কৰিব। বন্ধু বান্ধৱীসকল, ধুনীয়াকৈ ধুই লোৱাৰ পিছত চাফ কৰি ল'ব, পাৰিলে গৰম পানীৰে ধুই ধুনীয়াকৈ চাফ কৰি ল'ব। তাৰপিছত আপোনালোকক নাৰিকলৰ তেল লাগিব, আপোনালোকে অকণমান নাৰিকলৰ তেল হাতত ল'ব। আৰু বন্ধু বান্ধৱীসকল, অকল নাৰিকলৰ তেল বুলিয়েই নহয়, আৰু কেইটামান উপায় আছে মই আপোনালোকক ক'ম। কিন্তু আপোনালোকে একেবাৰে সহজতে ভাল কৰিবৰ কাৰণে নাৰিকলৰ তেল ল'ব, আৰু সেই নাৰিকলৰ তেল য'ত আপোনাৰ পানীয়ে খাইছে সেই ঠাইত ভালকৈ মালিচ কৰাৰ দৰে সুমুৱাই দিব। মানে আপোনালোকৰ যিটো ঠাইত পানীয়ে খাইছে দেখুৱাবৰ কাৰণে মই দেখুৱাই দিছোঁ, এয়া পানীয়ে খোৱা ঠাইত কেনেকৈ নাৰিকলৰ তেল লগাব লাগে। আৰু এনেধৰণে আপুনি নাৰিকলৰ তেল লগোৱাৰ পিছত ৰাতি ধুনীয়াকৈ শুই থাকিব। সেইকাৰণে ক'লোঁ যে ৰাতি কৰিলে ভাল হয়, তেতিয়া আপোনালোকে পানী দুনি এইবিলাক গচকিব লগা নহয়, গতিকে আপোনাৰ যিটো সমস্যা অতি সোনকালে ভাল হ'ব। আৰু বন্ধু বান্ধৱীসকল, যদিহে পাৰে তেতিয়াহ'লে আপোনালোকে শুকান সেন্দুৰ নাৰিকলৰ তেলৰ লগত মিহলাই লগাব পাৰে, নহ'লে আপোনালোকে জেতুকা পাত পিচিও আপোনালোকে ইয়াত লগাব পাৰে। আৰু যিসকল মানুহে জেতুকা পাত খুন্দি ভৰি আঙুলিত লগায় তেখেতলোকৰ এই সমস্যাটো প্ৰায় নহয়। বন্ধু বান্ধৱীসকল, ভৰিত পানীয়ে খোৱাটো এটা সৰু কথা যদিও, যেতিয়া আমাৰ এই সমস্যাটো হয় তেতিয়া আমাৰ বহুতো কষ্ট হয়, জ্বলন পূৰণ হয়, কাম কৰিব নোৱাৰোঁ, খোজ দিলেও জ্বলন পূৰণ অনুভৱ হয়, এনেকুৱা সমস্যা হয়। যেতিয়া পানীত থাকোঁ তেতিয়া ঠিকেই থাকে, পামলৈ উঠি অহাৰ পিছত বা শুকান ঠাইত থকাৰ পিছত আমাৰ সমস্যাটো বাঢ়ি যায়, কষ্ট পাওঁ। আৰু বন্ধু বান্ধৱীসকল, সেইকাৰণে আজি ভিডিঅ'টো বনালোঁ। যদিহে আপোনালোকে নাজানে তেতিয়াহ'লে ইয়াত যিকেইটা উপায়ৰ কথা ক'লোঁ সেইকেইটা লগালে আপোনাৰ পানীয়ে খোৱা অতি সোনকালে ভাল হ'ব। আশা কৰোঁ ভিডিঅ'টো নিশ্চয় ভাল লাগিল, তেন্তে এটা লাইক কৰিব আৰু এনেকুৱা খাটি গাঁৱলীয়া ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তে পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম, চাই থাকিব আমাৰ ভিডিঅ'সমূহ। ধন্যবাদ।